ওম নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ ট্ৰুথ অফ এষ্ট্ৰলজি মজিয়ালৈ আপোনালোকক স্বাগতম বন্ধুবৰ্গ মোক বহুতে ইনবক্স কৰিছে যে গ্ৰহৰ কোনটো গ্ৰহ কোন ৰাশিত উচ্চ হয় আৰু কোন ৰাশিত নিচ হয় সেই বিষয়ে জানিবলৈ সেয়ে আজি আলোচনা কৰিম গ্ৰহ এটা কোন ৰাশিত উচ্চ হ'ব আৰু কোনটো ৰাশিত নিচ হ'ব বন্ধুবৰ্গ মনত ৰাখিব যে যদি কোনো এটা গ্ৰহ যিটো ৰাশিত উচ্চ হয় তাৰ ঠিক সপ্তম ৰাশিটোত সেই গ্ৰহটো নিচ হয় ঠিক তেনেদৰে কোনো এটা গ্ৰহ যদি এটা ৰাশিত নিচ হয় তাৰ পৰা সপ্তম ৰাশিটোত সেই গ্ৰহটো উচ্চ হ'ব আমি প্ৰথমতে আলোচনা কৰিম মেঘ ৰাশিৰ বিষয়ে মেঘ ৰাশিত সূৰ্য 10 ডিগ্ৰীত উচ্চ মেঘৰ অপজিট সপ্তম ৰাশিটো হ'ল তুলা তুলাত সূৰ্য 10 ডিগ্ৰীত নিচ 10 ডিগ্ৰী হৈ যোৱাৰ পিছত 10 ডিগ্ৰী অতিক্ৰম কৰাৰ পিছত বাকীখিনি তুলা ৰাশিত শত্ৰু গৃহস্থ হ'ব সূৰ্য যিমান নিচ হৈ থকা অৱস্থাত যিমান বেয়া ফল দিব শত্ৰু গৃহস্থত অলপ প্ৰভাৱটো কমি আহিব ঠিক তেনেকৈ মেঘত উচ্চ ৰাশিস্থ হ'ব 10 ডিগ্ৰীলৈ 10 ডিগ্ৰী অতিক্ৰম কৰাৰ পিছত মৃত্য ৰাশিস্থ হ'ব মানে উচ্চ হৈ থকা যিটো যিমান বেছি ফল দিব যিমান কাৰকতা ফল বেছি দিব মৃত্য ৰাশিস্থত অলপ ফলটো কমি আহিব ঠিক তেনেকৈ চন্দ্ৰ চন্দ্ৰ বৃষ ৰাশিত 3 ডিগ্ৰীত উচ্চ ঠিক তাৰ অপজিট ৰাশি হ'ল বৃষ্টিক ৰাশি বৃষ্টিক ৰাশিত চন্দ্ৰ 3 ডিগ্ৰীলৈকেহে নিচ তাৰপিছত মৃত্য ৰাশিস্থ হ'ব আৰু মংগল মকৰ ৰাশিত 28 ডিগ্ৰীলৈ উচ্চ কৰ্কট ৰাশিত 28 ডিগ্ৰীলৈ নিচ বুধ কন্যা ৰাশিত 15 ডিগ্ৰীলৈ উচ্চ মীন ৰাশিত 15 ডিগ্ৰীলৈ নিচ গুৰু কৰ্কট ৰাশিত 5 ডিগ্ৰীলৈকে উচ্চ হ'ব আৰু মকৰ ৰাশিত 5 ডিগ্ৰীলৈকে নিচ হ'ব শুক্ৰ মীন ৰাশিত 27 ডিগ্ৰীলৈকে উচ্চ হ'ব কন্যা ৰাশিত 27 ডিগ্ৰীলৈ নিচ হ'ব আৰু শনি তুলা ৰাশিত 20 ডিগ্ৰীলৈ উচ্চ হ'ব আৰু মেঘ ৰাশিত 20 ডিগ্ৰীলৈ নিচ হ'ব ইয়াতে ৰাহু আৰু কেতুৰ বিষয়েও কৈছে কিন্তু ৰাহু আৰু কেতুৰ মাজত বিভিন্ন লেখক আৰু বিভিন্ন এষ্ট্ৰলজাৰৰ মাজত মত বিৰোধ আছে কিছুমানে কয় ৰাহু মিথুন ৰাশিত 20 ডিগ্ৰীলৈ উচ্চ আৰু ধনু ৰাশিত 20 ডিগ্ৰীলৈ নিচ ঠিক তেনেকৈ কেতু ধনু ৰাশিত 20 ডিগ্ৰীলৈ উচ্চ বুলি কয় আৰু মিথুন ৰাশিত 20 ডিগ্ৰীলৈ নিচ বুলি কয় ইয়াতে এটা প্ৰশ্ন আহি যায় ৰাহু আৰু কেতুটো এটাই এটা অংশ কিয় এটা ৰাশিত উচ্চ আৰু ঠিক তাৰ সপ্তম ৰাশিত আন এটা অংশ উচ্চ হয় আৰু সেই ৰাশিটো যেতিয়া উল্টা হৈ যায় তেতিয়াহ'লে নিচত্বৰ প্ৰভাৱ পৰে কিন্তু তাত অলপ মতান্তৰ আছে এইখিনি বস্তু আপোনালোকে অকণমান চালি জাৰি চাই ল'ব কিন্তু ইয়াতে ময়ো অকণমান মতান্তৰ পাওঁ যে ৰাহু কোন ৰাশিত উচ্চ হ'ব কোন ৰাশিত নিচ হ'ব কিন্তু যিহেতু ৰাহুকেতুৰ কোনো নিৰ্দিষ্ট ঘৰ নাই ৰাহুকেতু যিটো ৰাশিত থাকে সেই ৰাশিৰে প্ৰভাৱ দিয়ে বা যি গ্ৰহৰ লগত জ্যোতি পাতে সেই গ্ৰহৰে প্ৰভাৱ দিয়ে তো সেইকাৰণে অকণমান ৰাহুকেতুৰ অকণমান অমিল আমি দেখিবলৈ পোৱা গৈছে কিন্তু বাকীকেইটা গ্ৰহৰ আপোনাৰ সিদ্ধান্ত এটাই মনত ৰাখিব গ্ৰহ এটা যিমান ডিগ্ৰীলৈকে উচ্চ যিমান ডিগ্ৰী অতিক্ৰম কৰে যিমান ডিগ্ৰীলৈকে উচ্চ তাৰপিছত গ্ৰহটো যদি মিত্ৰ ৰাশি হয় তেনে মিত্ৰ ৰাশিৰ ফল দিব যদি শত্ৰু ৰাশি হয় শত্ৰু ৰাশিৰ ফল দিব আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকক অলপ হ'লেও প্ৰভাৱান্বিত কৰিব আৰু যদি কিবা কুৱেশ্যন থাকে আপোনালোকৰ মনত আপোনালোকে মোক কমেণ্ট কৰিব পাৰে আশা কৰোঁ আগন্তুক ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ